নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোলৈ এইটো এটা ৱাক ইন ইণ্টাৰভিউ ভেকেঞ্চি ওলাইছে ডিব্ৰুগড় মেডিকেল কলেজত কি কি প'ষ্ট আছে কিমান প'ষ্ট আছে সকলোবোৰ আমি আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আছাম মেডিকেল কলেজ ডিব্ৰুগড় ৰিকুৱাৰ্জ দ্য ফলয়িং ষ্টাফ অন পিয়'ৰলি টেম্প'ৰেৰি বেচিছ ফৰ এন আই চি এম আৰ এন চি ডি আই আৰ ফাণ্ডেড প্ৰজেক্ট ইন দ্য ডিপাৰ্টমেণ্ট অফ নিউৰলজি এম চি এইচ ডিব্ৰুগড় চ' এইটো এটা কম পিঅ'ৰলি টেম্প'ৰেৰী বেচিছৰ হয় ঠিক আছে প্ৰথম প'ষ্টটো হৈছে জুনিয়ৰ মেডিকেল অফিচাৰ এটা প'ষ্ট আছে ইয়াৰ কোৱালিফিকেশ্যনত মই এম ডি কৰা বা ডি এন বি বা এম বি এছ কৰা হ'ব লাগিব এজ লিমিট দিয়া আছে থাৰ্টি ফাইভ ইয়াৰ্ছ আৰু চেলাৰী ছিক্সটি থাউজেণ্ড পাৰ মান্থ দিয়া হ'ব ছেকেণ্ডটো আছিলে ডাটা এণ্ট্ৰি অপাৰেটৰ এটা প'ষ্ট টুৱেলভ পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে ওৱান ইয়াৰ ডিপ্ল'মা বিচৰা হৈছে পি জি টি চি এণ্ড মিনিমাম ওৱান ইয়াৰ এক্সপিৰিয়েঞ্চ ইন গভমেণ্ট অট'নমাছ পি এছ ইউ এণ্ড এনি আদাৰ ৰিকগনাইজ অৰ্গনাইজেনত আৰু আপোনালোকৰ মিনিমাম ওৱান ইয়েৰৰ এক্সপিৰিয়েঞ্চ বিচৰাই যে ইয়াৰ বয়সসীমা দিয়া আছে ত্ৰিছ বছৰ আৰু বাৰ হাজাৰ প্ৰতি মাহে আপোনালোকক চেলেৰি দিব আৰু ইয়াৰ ডেট অফ ইণ্টাৰভিউ আছে আপোনালোকৰ ইলেভেন ডিচেম্বৰ ঠিক আছে ডিচেম্বৰ এঘাৰ তাৰিখে আপোনালোকৰ ইণ্টাৰভিউ হ'ব নেক্সট প'ষ্টটো আছিলে জুনিয়ৰ নাৰ্ছ জুনিয়ৰ নাৰ্ছৰ কাৰণে এ এন এম কৰা হ'ব লাগিব জি এন এম বা বি এছ চি নাৰ্ছিং কৰা হ'ব লাগিব যিকোনো ৰিকগনাইজ ইনষ্টিটিউটৰ ফালৰ পৰা আৰু ইয়াৰ বয়সসীমা দিয়া আছে ত্ৰিছ বছৰ আৰু প্ৰতিমাহে আপোনালোকে চৈধ্য হাজাৰকৈ পাব আৰু ইয়াৰ যিটো ৱৰ্ক ইন ইণ্টাৰভিউ ডেট হয় পোন্ধৰ ডিচেম্বৰত আছে গতিকে আপোনালোকে পোন্ধৰ ডিচেম্বৰত যদি জুনিয়ৰ নাৰ্ছৰ হয় পোন্ধৰ ডিচেম্বৰত আপোনালোকে ইণ্টাৰ ইণ্টাৰভিউ দিবলৈ যাব লাগিব ৰিপৰ্টিং টাইম দিয়া আছে পুৱা দহ বজাত আৰু ভেনিউ দিয়া আছে মেডিচিন কমপ্লেক্স ছেকেণ্ড ফ্ল'ৰ ডিপাৰ্টমেণ্ট অফ নিউৰলজি আছাম মেডিকেল কলেজ এণ্ড হস্পিটেল ডিব্ৰুগড় চ' আপোনালোকে এই ভেনিউটোত এই ঠাইডোখৰত আপোনালোকে যাব লাগিব মেডিচিন কমপ্লেক্স ছেকেণ্ড ফ্ল'ৰত যাব লাগিব নিউৰ'লজি ডিপাৰ্টমেণ্টত আছাম মেডিকেল কলেজ এণ্ড হস্পিটেল ডিব্ৰুগড় আৰু নোট দিয়া আছে কোনো ধৰণৰ টি এ ডি আপোনালোকক দিয়া নহ'ব ইণ্টাৰভিউৰ দিনাখন ইণ্টাৰভিউ দিবলৈ যাওঁতে আপোনালোকক কোনো ধৰণৰ ট্ৰেভেলিং এলাউন্স বা ডি এন এছ এলাউঞ্চ দিয়া নহ'ব ইয়াত উল্লেখ কৰা হৈছে চ' আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো হেল্পফুল হ'ব যিসকলে ডিব্ৰুগড়ৰ পৰা বিলং কৰে আৰু বহু লোকে ডিব্ৰুগড়ৰ পৰা কমেণ্টো কৰে তেওঁলোকৰ কাৰণে এটা হেল্পফুল ভিডিঅ' আৰু শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱীসকলৰ লগত যাতে যদি কোনোবা এইকেইটা ৰিলেটেড প'ষ্টৰ আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব চ' আজিৰ ভিডিঅ'টো ইমানতে আছিলে আপোনালোকক জনাবলগীয়া এটা বাৰ্তা যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু কিবা বুজি পোৱাত অসুবিধা হ'লে কমেণ্ট কৰিব নেক্সট আৰু এটা নতুন ভিডিঅ' এতিয়া আহিম আজি ভিডিঅ'টো ইমানতে এক কৰি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ